নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, মই আজি আপোনালোকৰ বিএফ আসামৰ পঞ্চায়ত ৰাজ অনুশীলন কিতাপখনৰ প্ৰথম অধ্যায়ৰ লং কুৱেশ্যনৰ এনচাৰবোৰ আলোচনা কৰিম। কুৱেশ্যন নম্বৰ ওৱান, পঞ্চায়তীৰাজ কি? পঞ্চায়তীৰাজত স্থানীয় অংশগ্ৰহণৰ গুৰুত্ব আলোচনা কৰা। উত্তৰ, পঞ্চায়তীৰাজ হ'ল এক প্ৰকাৰৰ স্থানীয় শাসন ব্যৱস্থা। পঞ্চায়তীৰাজ শাসন ব্যৱস্থাৰ মূল উদ্দেশ্য হ'ল গাঁও অঞ্চলৰ জনসাধাৰণে যাতে কোনো চৰকাৰৰ সা সুবিধাৰ পৰা বঞ্চিত নহয় তাৰ বাবে এক প্ৰকাৰৰ শাসন ব্যৱস্থা। পঞ্চায়তীৰাজত স্থানীয় অংশগ্ৰহণৰ গুৰুত্ব। স্থানীয় শাসনৰ অনুষ্ঠানসমূহক শক্তিশালী কৰাৰ স্বাৰ্থত সৰ্বসাধাৰণ ৰাইজৰ অংশগ্ৰহণ অতিকৈ আৱশ্যক। ভাৰতবৰ্ষ এখন ঐতিহ্যপূৰ্ণ দেশ। ভাৰতবৰ্ষত অতীজৰ পৰা সমাজ ব্যৱস্থাত বিভিন্ন পৰম্পৰা চলি আহিছে। এইবোৰৰ মাজত ভাৰতীয় সমাজ ব্যৱস্থাত পিছপৰা শ্ৰেণীসমূহ, মহিলাসকল যুগে যুগে উচ্চ শ্ৰেণীৰ লোকৰ হাতত শোষণৰ বলি হৈ আহিছে। সমাজ এখনৰ এক বৃহৎ অংশৰ এই দুৰ্বল পিছপৰা লোকসকলে সিদ্ধান্ত গ্ৰহণ প্ৰক্ৰিয়াত সমানে অংশগ্ৰহণ কৰিব পাৰিলেহে এখন সফল গণতান্ত্ৰিক দেশৰ কল্পনা কৰিব পাৰি। সেয়ে গণতন্ত্ৰ শক্তিশালী কৰিবলৈ স্থানীয় শাসন ব্যৱস্থাত প্ৰতিগৰাকী নাগৰিকৰ অংশগ্ৰহণ খুবেই আৱশ্যকীয়। স্থানীয় শাসন ব্যৱস্থাক গণতান্ত্ৰিক ৰাষ্ট্ৰ এখনৰ মেৰুদণ্ড বুলি কোৱা হয়, কাৰণ এই ব্যৱস্থাত নাগৰিকে সক্ৰিয় আৰু প্ৰত্যক্ষ অংশগ্ৰহণৰ সুবিধা পায়। সমাজৰ আৰ্থ সামাজিক পৰিৱৰ্তন তেতিয়া সম্ভৱ হয় যেতিয়া স্থানীয় কাম কাজত জনসাধাৰণৰ অংশগ্ৰহণ নিশ্চিত হয়। 73তম আৰু 74তম সংবিধান সংশোধনীয়ে স্থানীয় শাসন ব্যৱস্থাক সাংবিধানিক মৰ্যাদা প্ৰদান কৰিছে। এই সংশোধনী আইনে ভাৰতীয় যুক্তৰাষ্ট্ৰক এক নতুন মাত্ৰা প্ৰদান কৰিছে, ফলত স্থানীয় শাসনত জন অংশগ্ৰহণ বাঢ়িছে আৰু ভাৰতীয় গণতন্ত্ৰ প্ৰতিনিধিমূলক গণতন্ত্ৰৰ পৰা গণতন্ত্ৰলৈ পৰিৱৰ্তিত হৈছে। কুৱেশ্যন নম্বৰ টু, কাৰ্যযোজনা কি? কাৰ্যযোজনা প্ৰস্তুতৰ পদক্ষেপসমূহ আলোচনা কৰা। মই পাৰ্ট টু ভিডিঅ'ত কাৰ্যযোজনা কাক বোলে এইটো সম্পৰ্কে আলোচনা কৰিছিলোঁ। আজি মই কেৱলমাত্ৰ কাৰ্যযোজনা প্ৰস্তুতৰ পদক্ষেপসমূহৰ বিষয়েহে আলোচনা কৰিম। উত্তৰ, কাৰ্যযোজনা প্ৰস্তুতৰ পদক্ষেপসমূহ। এক নম্বৰ, লক্ষ্য নিৰ্ধাৰণ। কাৰ্যযোজনাৰ প্ৰথম পদক্ষেপটো হ'ল লক্ষ্য নিৰ্ধাৰণ কৰা। ইয়াৰ বাবে আমি এটা সমস্যা চিনাক্তকৰণ কৰিব লাগিব। বিভিন্ন সমস্যাৰ মাজৰ পৰা আমি এটা সমস্যা নিৰ্ধাৰণ কৰি তাক সমাধান কৰাৰ লক্ষ্য বান্ধি লোৱাটো বৰ সহজ নহয়। লক্ষ্যটো নিৰ্ধাৰণ কৰাটো সদায় স্মাৰ্ট হোৱাটো প্ৰয়োজন। অৰ্থাৎ বৰ্তমান স্থিতি আৰু ভৱিষ্যতে আমি কি আহৰণ কৰিম এয়া বাছনি কৰোঁতে স্মাৰ্ট কৌশল ল'ব লাগে। দুই নম্বৰ, লক্ষ্য প্ৰাপ্তিৰ বাবে পদক্ষেপসমূহৰ তালিকাকৰণ। সময় সাপেক্ষে প্ৰাসংগিক লক্ষ্য এটা নিৰ্ধাৰণ কৰাৰ পিছত দ্বিতীয় পদক্ষেপত লক্ষ্য প্ৰাপ্তিৰ বাবে কি কি পদক্ষেপ ল'ব পৰা যায় সেয়া নিৰ্ধাৰণ কৰা হয়। এই পদক্ষেপসমূহে লক্ষ্যটোক বাস্তৱ ৰূপ দিবৰ বাবে কাম কৰিব। তিনি নম্বৰ ষ্টেপ, পদক্ষেপসমূহৰ বিশ্লেষণ আৰু বাছনিকৰণ আৰু শেষ সীমা নিৰ্ধাৰণ। কাৰ্যযোজনা প্ৰস্তুতৰ তৃতীয় স্তৰত বিভিন্ন বিকল্প পদক্ষেপসমূহৰ বিশ্লেষণ কৰা হয় আৰু অতি প্ৰায়োগিক, প্ৰাসংগিক আৰু উপযুক্ত বিবেচিত হোৱা পদক্ষেপখিনিক অগ্ৰাধিকাৰ ভিত্তিত বাছনি কৰা হয়। কাৰ্যপন্থা বাছনি কৰি লিপিবদ্ধ কৰাৰ পিছত কিমান দিনৰ ভিতৰত এয়া শেষ কৰা হ'ব তাৰ বাবে শেষ দিন, মাহ আৰু বছৰ নিৰ্ধাৰণ কৰা হয়। চাৰি নম্বৰ ষ্টেপ, মাইলখুঁটি নিৰ্ধাৰণ। মাইলখুঁটিক সৰু সৰু লক্ষ্য বুলিও কোৱা হয়। এই সৰু সৰু লক্ষ্যসমূহে
ডাঙৰ লক্ষ্য এটাক সময়মতে আহৰণ কৰাত সহায় কৰে। মূল লক্ষ্য প্ৰাপ্তিৰ বাবে যিবোৰ পদক্ষেপ আৰু উপপদক্ষেপ লোৱা হয় সেইসমূহ শেষ কৰাৰ বাবে কিছুমান সৰু সৰু লক্ষ্য বান্ধি লোৱা হয় যাতে প্ৰতিটো পদক্ষেপ সময়মতে শেষ হয়। ষ্টেপ ফাইভ, প্ৰয়োজনীয় সম্পদৰ চিনাক্তকৰণ। যিকোনো এটা প্ৰকল্প আৰম্ভ কৰাৰ পূৰ্বে প্ৰকল্পটো সম্পূৰ্ণ কৰিবৰ বাবে প্ৰয়োজন হ'ব পৰা সম্পদ পৰ্যাপ্ত পৰিমাণে আছে নে নাই সেয়া চিনাক্তকৰণ কৰাটো অতিকৈ আৱশ্যকীয়। যদি সম্পদৰ অভাৱ থাকে তেন্তে প্ৰকল্পটো আৰম্ভ কৰাৰ পূৰ্বে সম্পদ অন্য উৎসৰ পৰা যোগাৰ কৰি লোৱাটো বাঞ্ছনীয়। ছয় নম্বৰ ষ্টেপ, কাৰ্য পৰিকল্পনাক দৃশ্যায়িত কৰা। কাৰ্য যোজনা প্ৰস্তুত কৰোঁতে এটা কথা মনত কৰিব লাগে যে ইয়াক সহজ ভাষাত সকলোৱে বুজিব পৰাকৈ প্ৰস্তুত কৰিব লাগে। লগতে প্ৰত্যেকজন নাগৰিকেই যাতে ইয়াক সহজতে পায় সেয়া উপলব্ধ কৰিব লাগে। সাত নম্বৰ ষ্টেপ, পৰিদৰ্শন, মূল্যায়ন আৰু উন্নতকৰণ। কাৰ্য যোজনা প্ৰস্তুতৰ অন্তিম পদক্ষেপটো হৈছে পৰিদৰ্শন, মূল্যায়ন আৰু উন্নতকৰণ। অৰ্থাৎ পৰিকল্পনা প্ৰস্তুত কৰাৰ অন্তত তাক পুনৰবাৰ প্ৰদৰ্শন কৰি মূল্যায়ন কৰা উচিত আৰু কিবা উন্নতকৰণ থাকিলে কৰিব লাগে। ওপৰত আলোচনা কৰাৰ ধৰণে বিভিন্ন পদক্ষেপসমূহ অনুসৰণ কৰি এখন কাৰ্য যোজনা প্ৰস্তুত কৰা হয়।